যোৰহাটত গৌৰৱ গগৈয়ে বজালে নিৰ্বাচনী ৰণভিঙা। যোৰহাটৰ ৰাজীৱ ভৱনত অগণন কংগ্ৰেছী সমৰ্থকে আজি ঢোলে ডোকৰে গৌৰৱ গগৈক জনালে উষ্ম আদৰণি। কংগ্ৰেছৰ তৰফৰ পৰা আগন্তুক লোকসভা নিৰ্বাচনৰ বাবে প্ৰাৰ্থিত্ব লাভ কৰাৰ পাছত প্ৰথমবাৰৰ বাবে যোৰহাটত গৌৰৱ গগৈয়ে কৰিলে শক্তি প্ৰদৰ্শন। যোৰহাটৰ পৰা বিকি নেওগৰ ৰিপৰ্ট, প্ৰাত টাইম ডিজিটেল। শদিয়াৰ পৰা ধুবুৰীলৈ, বৰাকৰ পৰা ব্ৰহ্মপুত্ৰলৈ সকলোৰে মাজত চিনাকি এটা নাম প্ৰাত টাইম। থলুৱা ভাষা, কৃষ্টি আৰু সত্য বাতৰিৰ আধাৰত প্ৰতিষ্ঠিত খবৰ প্ৰাত টাইমৰ প্ৰতিটো বা বাতৰি পুংখানুপুংখভাৱে চাবলৈ ফেচবুক, ইউটিউব, ৱেবছাইট, টুইটাৰ, ইনষ্টাগ্ৰাম আৰু ব্লগাৰ পেজত লাইক আৰু ফ'ল' কৰক।